আজি যেটো 2022-23 বৰ্ষৰ বাজেট বিত্তমন্ত্ৰীয়ে দাখিল করলে, এই বাজেটখন আমি দেখিছোঁ এটা গতানুগতিক বাজেট, আৰু ইয়াত নতুনত্ব একো নাই, বিশেষত্ব একো নাই। আৰু আমি এটা কথা দেখা পাইছোঁ, যেতিয়া নির্বাচন সন্মুখত থাকে, কিবা যিকোনো নির্বাচন, পঞ্চায়ত নির্বাচন হোক, লোকসভা নির্বাচন বা বিধানসভা নির্বাচন, সেই বছর বাজেট প্রস্তুত করতে মানে কিবা কিছুমান চমক দিয়ে, যিবিলাক চমক তেওঁলোকে নতুনত্ব এটা আনা বুলি মানে জনসাধারণক পতিয়ন নিয়াব বিচাৰে। এই বছর হয়তো পৌরসভা নির্বাচন গোল বা ইলেকশন গোল, আগত তেনেকুৱা নির্বাচন নাই, সেইকাৰণে এইবাৰ চমকটো অলপ কম দেখা পালো। কিন্তু আমি যেটো দেখা পাইছোঁ, যদিও 1,19,000 কোটি টকার প্রাককলন দাখিল করেছে, কিন্তু আমি ইয়াত নতুনত্ব একো দেখা নাই। বা আমার যেটো আটাইতকৈ দরকার, যে অসমৰ কাৰণে আমাৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে যেটো প্ৰতিশ্ৰুতি আমি আশা কৰিছিলোঁ, যে অসমৰ বিশেষকৈ পৰিবহণ ক্ষেত্ৰ, জলসম্পদ ক্ষেত্ৰ আৰু শিক্ষা খণ্ড, স্বাস্থ্য খণ্ড, উদ্যোগ আদি আন্তঃগাঁথনি নিৰ্মাণৰ কাৰণে ইয়াত একো বিশেষত্ব নাই। আৰু ইয়াত যিখিনি আছে বাজেটত, যিখিনি টকা ধৰা হৈছে, আমি এটা কথা জানো যে অধিকাংশ টকাই এই বিভাগসমূহৰ যি কর্মচারী আছে তেওঁলোকৰ দরমহাত বেশিভাগ টকা যাব। উন্নয়নের নামৰ কাৰণে কিমান টকা বাঁচিব সেই কথাটোহে চাব লাগিব। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল, বিগত বৰ্ষৰ বাজেটসমূহত আমি চাইছোঁ, যোৱা বছৰ 1,00,000 কোটি টকাতকৈ অধিক বাজেটত যিটো প্ৰাককলন নিৰ্ধাৰণ কৰা হৈছিল, কালি দিনৰ ৰিপৰ্ট মতে তাৰ ভিতৰত এতিয়ালৈকে 42%, যোৱা বছৰ বাজেটৰ মাত্ৰ 42% এতিয়ালৈকে খৰচ কৰিছে। এতিয়া নতুন বাজেট আজি আহি গ'ল, এতিয়া পূৰ্বৰ বাজেটৰ 42% খৰচ হ'ল, আৰু তাৰ কিমান খৰচ হ'ব কিমান নহ'ব সেই কথাটো কিন্তু পাহৰণিৰ গৰ্ভত চলি গুচি যাব। এনেকুৱা হয় যে যেতিয়া পুৰণা বাজেট এটা দাখিল কৰা হয়, প্ৰথম দিনা এই কথাটো লৈ যিমান চৰ্চা হয়, আলোচনা হয়, ৰাইজৰ মাজত এটা চিন্তা থাকে যে বাজেটে আমাৰ কাৰণে কি প্ৰতিশ্ৰুতি আনিলে, কি ভাল খবৰ আছে, কি বেয়া খবৰ আছে, কৰ কাটল ক'ত কিমান বৃদ্ধি কৰিলে, বা নতুনকৈ আমাক সকাহ কি দিব, যিটো চৰ্চা হয় সেইটো লৈ চৰকাৰে ক্ৰেডিট পায় বা সমালোচনাও হয়। কিন্তু বছৰটোৰ শেষত গৈ এই প্ৰতিশ্ৰুতিৰ কিমান অংশ পূৰণ হ'ল আৰু কিমান চৰকাৰে প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পাৰিলে, আৰু গৈ থৈ কিমান টকা খৰচ কৰিলে, প্ৰতিশ্ৰুতি কিমান ৰক্ষা হ'ল, এই কথাবিলাক নতুন বাজেট আহিলে যেতিয়া নতুন বাজেটক লৈ চৰ্চা হয়, পুৰণা বাজেটৰ কথাটো ৰাইজে পাহৰি যায়। আৰু সেই ফৰ্মুলাক ভিত্তি কৰিয়েই চৰকাৰে বাজেটত কিছুমান প্ৰতিশ্ৰুতি এনেকুৱা দিয়ে যে এই প্ৰতিশ্ৰুতি লৈ কিছুমান চমক এটা দেখুৱাই, যাতে জনসাধাৰণৰ মাজত এসপ্তাহলৈকে চৰ্চা হয়। তাৰপিছত গৈ পেলাই তেওঁলোকে যেতিয়া বছৰটোৰ শেষত তাৰ আধাও ৰূপায়ণ কৰিব নোৱাৰে, ৰাইজে লাহে লাহে পাহৰি যায়। গতিকে সেই চমক লোৱাৰ, কৃতিত্ব লোৱাৰ যিটো প্ৰৱণতা অন্য বছৰ বাজেটত দেখিলোঁ, এই বছৰো আমি সেই একেটা কথাই আমি দেখা পালোঁ। আৰু ইয়াত নিবনুৱা সমস্যা সমাধানৰ কাৰণে এই বাজেটত আমি আশা কৰা ধৰণে একোৱে নাই। কাৰণ আমি ভাবিছিলোঁ আন্তঃগাঁথনি উন্নয়ন কৰি আমাৰ যিবিলাক উদ্যোগ, 11টা বৃহৎ উদ্যোগ মৃত্যুমুখত পৰিছে, নামৰূপৰ যিটো সাৰ কাৰখানা আজি 300 কোটি টকা ধাৰত পোত গৈছে, যিকোনো মুহূৰ্তত বন্ধ হৈ যাব পাৰে, এই সাৰ কাৰখানাক পুনৰ্জীৱিত কৰাৰ ইয়াত প্ৰতিশ্ৰুতি নাই। আৰু জাগি ৰোড আৰু 5 গ্ৰাম পেপাৰ মিলৰ যিটো ছিষ্টেমত কৈছে চৰকাৰে যে যেনেকৈ তেওঁলোকে নিজৰ দখলত আনিব, এইটো আৰু 8 বছৰৰ ভিতৰত কাৰ্যক্ষম কৰাৰ কোনো আমি ইয়াত প্ৰতিশ্ৰুতি দেখা নাই। নিবনুৱা সমস্যা সমাধানৰ বাস্তৱসন্মত পদক্ষেপ নাই। আটাইতকৈ অসমৰ জ্বলন্ত সমস্যা, গৰাখহনীয়া সমস্যা পাৰ্মানেণ্টলি সমাধান কৰাৰ ইয়াত একো প্ৰতিশ্ৰুতি নাই। আৰু মানুহৰ যিবিলাক মানে সীমা, নদীৰ দাঁতি কাষৰীয়া মানুহ যে আজি অনিশ্চয়তাত আছে, কোন মুহূৰ্তত তেওঁলোকৰ মাটি বাৰী লৈ যাব, তেওঁলোক গৃহহীন হ'ব, সেই কথাবিলাকৰ ইয়াত সমস্যাৰ সমাধান নাই। আৰু বিশেষকৈ পিছপৰা যিবিলাক চৰচাপুৰীৰ লোকসকল আৰু সীমান্তৱৰ্তী এলেকাৰ লোকসকলৰ কাৰণে তেওঁলোকৰ যিটো বিশেষ পেকেজ লাগিছিল, সেই পেকেজৰ একো কথা এই বাজেটত উল্লেখ নাই। আৰু চুবুৰীয়া ৰাজ্যসমূহে যে আগ্ৰাসন চলাই আছে, অৰুণাচলেও মানে এতিয়াও দুদেওকৈ অসমৰ মাটি বেদখল কৰি আছে, মেঘালয়েও কৰি আছে, নাগালেণ্ড, মিজোৰাম, মণিপুৰ, প্ৰত্যেক পাৰ্শ্ৱৱৰ্তী ৰাজ্যসমূহে অসমৰ মাটিবিলাক যেনেকৈ লাহে লাহে বেদখল কৰি আছে, সেই আমি বাজেটত ভাবিছিলোঁ যে এইবাৰ এটা মানে ইয়াত বাস্তৱসন্মত চৰকাৰে এটা এনেকুৱা পেকেজ দিব যাতে আমাৰ অসমৰ যিটো চাৰিসীমাৰ আমাৰ বাউণ্ডেৰীটো, সীমান্তটো সুৰক্ষা কৰাৰ কাৰণে চৰকাৰে কিবা কৰিব বুলি ভাবিছিলোঁ। কিন্তু এই বাজেটত দেখিছোঁ যে একো তাৰ প্ৰতিশ্ৰুতি নাই।
দুই তিনিখন মেডিকেল কলেজৰ নতুন প্ৰতিশ্ৰুতি আছে কিন্তু আমি দেখিছোঁ পূৰ্বেও ডিফু মেডিকেল কলেজ কেইবাটাও মেডিকেল কলেজৰ কথাবিলাক প্ৰত্যেক বছৰ বাজেটত আওৰাই থকা হয় আৰু অলপ অলপকৈ কাম আগবাঢ়ে এইবাৰ যে দুই তিনিখন নতুন মেডিকেল কলেজৰ কথা কোৱা হৈছে কিমান বছৰলৈকে গৈ শেষ হ'ব আমি নাজানো তথাপিও আমি আদৰণি জনাইছোঁ যে নতুনকৈ মেডিকেল কলেজ বা সিদ্ধান্ত এনেকৈ লৈছে কিন্তু অসমৰ শৈক্ষিক খণ্ডত কেইদিনমান পূৰ্বে ভাৰতবৰ্ষৰ যিটো সৰ্বভাৰতীয় পৰ্যায়ত জৰীপ চলিছিল আৰু সেই জৰীপত এটা তথ্য ওলাইছিল যে ভাৰতবৰ্ষৰ ভিতৰত স্কুল ঘৰৰ যিটো আন্তঃগাঁথনি কেঁচা ঘৰ আটাইতকৈ বেছি কেঁচা ঘৰ থকা ৰাজ্য হৈছে অসম যিবিলাক স্কুল কলেজবিলাক কেঁচা ঘৰত আছে ভাৰতৰ সকলো ৰাজ্যৰ ভিতৰত আটাইতকৈ তলত অসম আছে গতিকে স্কুলবিলাকৰ আন্তঃগাঁথনি বিশ্ব মানদণ্ডৰ মানে কিবা প্ৰতিশ্ৰুতি আমি এই বাজেটত দেখা নাই গতিকে আমি এই বাজেটক লৈ খুব সুখী নহয় আশাবাদী নহয় এটা গতানুগতিক বাজেট হৈছে কোনোমতে চলাই নিব লাগে অসমখন চলাই নিব এনেকুৱা ধৰণৰ আমাৰ দলৰ পৰা আমি এইটো অনুভৱ কৰিছোঁ।